কাছাৰ আৰক্ষীৰ বাবে এক বৃহৎ উপলতা। বুমৰাৰ ছয়নাও ৰাষ্ট্ৰীয় ঘাইপথত দুখন ট্ৰাকৰ পৰাই বৃহৎ পৰিমাণৰ বাৰ্মি চুপাৰি ভৰ্তি গাড়ী জব্দ কৰিবলৈ সক্ষম হয়। বুমৰা আৰক্ষী আউটপষ্টৰ ভাৰপ্ৰাপ্ত বিষয়া প্ৰাঞ্জল লাকৰাই বুধবাৰে ছয়নাও ৰাষ্ট্ৰীয় ঘাইপথত ML01K5097 আৰু TR01AJ1751 নম্বৰৰ দুখন ট্ৰাকৰ পৰা বৃহৎ পৰিমাণৰ বাৰ্মি চুপাৰি ভৰ্তি গাড়ী জব্দ কৰিবলৈ সক্ষম হয়। জব্দ কৰা ট্ৰাক দুখনৰ চালক আৰু সহকাৰী চালকজনে পলায়ন কৰে। গোপন সূত্ৰৰ ভিত্তিত এই অভিযান চলাই আৰক্ষীয়ে যথেষ্ট সফলতা অৰ্জন কৰিছে। জানিব পৰা মতে বাৰ্মিজ চুপাৰী মাফিয়া চুলতান আহমেদ ওৰফে ৰিপন আৰক্ষীৰ চকুত হাত জোকাৰি শিলচৰ বাইৰেণ্টিৰ পৰা আন ৰাজ্যলৈ বাৰ্মিজ চুপাৰী সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিল, যদিও গোপন সূত্ৰৰ ভিত্তিত আৰক্ষীয়ে কঢ়িয়াই লৈ ফুৰা দুখন ট্ৰাক জব্দ কৰিবলৈ সক্ষম হয়। বৰ্তমান গুমৰা আৰক্ষীৰ আউটপষ্টত চুপাৰি ভৰি ট্ৰাক দুখন ৰখা হৈছে বুলি জানিব পৰা গৈছে।